বিৰত গুৰুত্ব দিয়ক এই যে নদী ভাঙি প্ৰত্যেক বছৰে লাখ লাখ মানুহ গৃহহীন হয় তেওঁলোকে যাতে নিজৰ ল'ৰা ছোৱালীক লৈ ইটাৰ ভাটাত যাব নালাগে লক্ষ্ণৌত যাব নালাগে তাৰ তাৰ কাৰণে এই অঞ্চলবোৰত মডেল ৰেচিডেঞ্চিয়েল স্কুল কৰক যাতে তেওঁলোকে ল'ৰা ছোৱালীখিনি তাত থৈ বিদেশত যাব পাৰে গতিকে তেওঁ যিটো কৈ আছে যে মুছলমান মেজৰিটি হ'ব এইটো শুদ্ধ নহয় তেওঁ জনসংখ্যাবিদো নহয় জনসংখ্যাবিদবোৰে প্ৰেডিকশ্যন কৰি আছে যে মই যোৱা বিধানসভাত কৈছিলোঁ যে হিন্দু গ্ৰ'থ ৰেটটো যিটো হাৰত কমি আছে বৰ্তমান মুছলমানৰ গ্ৰোথ ৰেটটো তাতকৈ বেছি কমি আছে ষ্টীল অ'ভাৰ অল গ্ৰোথ ৰেটটো হিন্দুতকৈ মুছলমানৰ বেছি এই ধৰণে যদি যায় আৰু যদি চৰকাৰে কিছু ব্যৱস্থা লয় এটা চাইল্ড মেৰিজ বন্ধৰ কাৰণে এডুকেশ্যনৰ ক্ষেত্ৰত যদি ব্যৱস্থা লয় গৰাখনীয়াত গৃহীন মানুহৰ কাৰণে যদি মডেল ৰেচিডেঞ্চিয়েল স্কুল বনায় জনসংখ্যাবিদসকলে চল্লিছ কৈছে যে ষ্টেবিলাইজ হৈ যাব পপুলেশ্যন মই ভাবোঁ চৰকাৰৰ এই ইণ্টাৰভেনশ্যনৰ কাৰণে চল্লিছ নালাগেই ত্ৰিছ মানতে মুছলমানৰ জনসংখ্যা ষ্টেবিলাইজ হৈ যাব কাশ্মীৰত হৈছে হিন্দুতকৈ মুছলমানৰ জনসংখ্যাৰ বৃদ্ধি কম গতিকে তেওঁক মই লেতেৰা ৰাজনীতি নকৰিবলৈ আহ্বান জনাইছোঁ আমাৰ যোৱা লোকসভা নিৰ্বাচনত আপুনি দেখিছে মানুহৰ মেণ্টেলিটি এই কথাবোৰ অসমৰ মানুহে হিন্দুৱেই হওক মুছলমানেই হওক আজিকালি ভাল নোপোৱা হৈছে আপুনি উন্নয়নৰ ৰাজনীতি কৰক আপোনাৰ যিখিনি মেধা আছিলে মইতো বহুত আশাবাদী আসলেও যে আপনি শুদ্ধ রাস্তা থাকিলে বোথায় বহুদিন চিফ মিনিষ্টার হয়ে থাকিলেন কিন্তু আপনি লেতেরা রাজনীতি করার কারণে আজি যাটবাসীক শিবসাগরবাসীক আপনার উত্তর এটা দিছে তারপর আপনি শিক্ষা লোক